SBI গ্রাহকৰ বাবে সুখবৰ আৰু এতিয়াৰে পৰা নিম্নতম বেলেন্স নাথাকিলেও SBI নাকাতে জৰিমনা চহৰসমূহত নিম্নতম জমাৰ নিৰিখ ধাৰ্য কৰিছিল 3000 উপনগৰীয় এলেকাত 2000 টকা আৰু গ্ৰাম অঞ্চলত নিম্নতম জমা নিৰিখ আছিল 1000 টকা আৰু এতিয়াৰে পৰা বেংক গ্ৰাহকৰ ওপৰত আৰোপ কৰা SMS চাৰ্জ নলয় SBI আমি পুনৰবাৰ জনাইছো অসম টুডে দৰ্শকসকলক SBI গ্ৰাহকৰ বাবে সুখবৰ আৰু এতিয়াৰে পৰা নিম্নতম বেলেন্স নাথাকিলেও SBI কোনো ধৰণৰ জৰিমনা নাকাটে আৰু চহৰসমূহত নিম্নতম জমাৰ নিৰিখ ধাৰ্য কৰিছিল 3000 উপনগৰীয় এলেকাত 2000 টকা আৰু গ্ৰামাঞ্চলত নিম্নতম জমা নিৰিখ আছিল 1000 টকা আৰু ইয়াৰ উপৰিও বেংক গ্ৰাহকৰ ওপৰত আৰোপ কৰা SMS চাৰ্জো নলয় SBI ৰিপৰ্ট অসম টুডে।